নিশ্চয়কৈ আমাৰ এই শিলবুৰী বাহি ৰাইজৰ কাৰণে আমাৰ যথেষ্ট এটা আমি অসুবিধাত ভুগি আছোঁ। যদি এই ৰাস্তাখন ঠিকাদাৰে যি লুণ্ঠন ৰাজ চলাই যেনেকৈ কৰি গৈ আছে, যদি এনেকৈ সেই লুণ্ঠন ৰাজমতে যদি ৰাস্তাটো হয় তে আমাৰ কাৰণে কিন্তু ভৱিষ্যতে এটা ডাঙৰ এটা আমাৰ কাৰণে এটা অসুবিধাৰ সৃষ্টি হ'ব। কাৰণ আপোনালোকে জানে যে অসমৰ এখন নামী এখন বিখ্যাত অভয়াৰণ্য ওৰাং ৰাষ্ট্ৰীয় উদ্যান টাইগাৰ ৰিজাৰ্ভ হিচাপে পৰিচিত, এইটো আমাৰ ইয়াতে আছে, ইফালেদি যাব লাগে। গতিকে যেতিয়া নেকি বিদেশী পৰ্যটকসকলে আমাৰ ইয়াত আহিব, আহি যদি তেওঁলোকে দুৰ্ঘটনাগ্ৰস্ত হয় বা সেই দলগাঁৱত যিখিনি ৰাস্তা বনাইছে বহুত মানে আপোনাৰ বহল বনাইছে, গতিকে আহি কেনে ইয়াত যদি মাজত আপোনাৰ কোনো ধৰণৰ ডিপাৰ্টাৰ দেখা নাপায়, ইতিমধ্যে আমাৰ এই শিলবুৰী অঞ্চলখনত এই শিলবুৰীখনত কমচে কম আপোনাৰ 10-12 স্কুল আছে। এই পথেদি আপোনাৰ সদায় আপোনাৰ 4,000-5,000 ল'ৰা ছোৱালী চলাচল কৰে। গতিকে দুৰ্ঘটনাগ্ৰস্ত যে নহ'ব এইটোতো আমি মানে যিটো ৰাস্তা যিটো মানে হেৰি অনিয়ম যিটো কৰি আছে, যদি ৰাস্তাটো ঠিক তেনেকুৱা এনেকুৱা ঠেক বনায় তেতিয়াহ'লে প্ৰত্যেক দিনেই দুৰ্ঘটনাগ্ৰস্ত হ'ব। গতিকে আমি জানি শুনি আমাৰ এই অঞ্চলৰ এই ছাত্ৰ ছাত্ৰীসকলক আমি বিপদত আমি পেলাব নোৱাৰোঁ। গতিকে যিমানে কৈ আছে, আমি মুখ্যমন্ত্ৰীৰ মুখৰ পৰা আমি শুনি আছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে কৈ আছে অসমখন দুৰ্নীতিমুক্ত কৰিব, কিন্তু এই যে কৈ আছে এই মুখ্যমন্ত্ৰীৰ বাহনত মুখ্যমন্ত্ৰী কোৱা কথাবোৰক একাংশ ঠিকাদাৰে বুঢ়া আঙুলি দেখুৱাই কি কৰি আছে, তেওঁলোকে লুণ্ঠন কৰি আছে। গতিকে আমি আজি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চুমুকৈ নেমচুৰ তৰফৰ পৰা আমাৰ এই শিলবুৰীবাহী ৰাইজৰ যি অভিযোগ আছিল, ৰাস্তাৰ যি অনিয়ম চলি আছিল, এইখিনি আমি আপোনালোকৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়ক দৃষ্টিগোচৰ কৰিলোঁ। আৰু এই প্ৰভু আগৰৱালা নামৰ যি ঠিকাদাৰ যিজনে লুণ্ঠন ৰাজ চলাই আছে, এই প্ৰভু আগৰৱালা নামৰ এই ঠিকাদাৰজনক 24 ঘণ্টাৰ ভিতৰত যাতে গ্ৰেপ্তাৰ কৰে, তাৰ বাবে আমি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৱে দাবী জনাইছোঁ। আৰু কোনো পৰ্যায় শিলবুৰীত ৰাস্তাৰ অনিয়ম আমি সহ্য নকৰোঁ, ৰাস্তাৰ মাজত ডিভাইডাৰ লাগিবই। আমি আমাৰ ছাত্ৰ ছাত্ৰীৰ যিটো জীৱনক লৈ যিটো হেতালি খেলি আছে, আমি কোনো পৰ্যায় এইটো মানি নলওঁ। এইটো মই কাঠৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ। হয়, অসম চৰকাৰৰ যিটো গড় কাপ্তানি বিভাগ, এইটো হৈছে এটা ক্ষীৰতি গাই, মানে ঠিকাদাৰসকলে ইয়াৰ পৰা মানে গাখীৰ খীৰায়। অসমৰ আটাইতকৈ যদি বেয়া বিভাগ, যদি কেলেংকাৰী বিভাগ আছে, সেইটো হৈছে গড় কাপ্তানি বিভাগ। আপোনালোকে দেখিবলৈ পাইছে যে ৰাইজে সদায় আজি প্ৰতিবাদ কৰিব লগা হৈছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক। আজি আমি এই প্ৰতিবাদৰ জৰিয়তে আমি তেওঁক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে প্ৰভু আগৰৱালা নামৰ এজন ঠিকাদাৰে আপোনাৰ দলগাঁৱৰ পৰা শিঙৰিলৈকে যি আছাম মালাৰ আঁচনি ইৰ যি ৰাস্তা বনাই আছে, এই ৰাস্তাত অনিয়ম হৈছে। তেওঁ প্ৰাককলন মতে কাম কৰা নাই, যাৰ বাবে ৰাইজ ওলাই আহিছে। তেওঁলোকে অনুমান কৰিছে যে প্ৰতিদিনে ইয়াতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ মানুহ অহা যোৱা কৰে, এই অঞ্চলৰ ৰাইজ ওলাই আহে, হাজাৰ হাজাৰ গাড়ী চলাচল কৰে, ছাত্ৰ ছাত্ৰীসকল ওলাই আহে। তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকল দুৰ্ঘটনাত পতিত হ'ব পাৰে, ইয়ে তেওঁলোকে অহা যোৱা কৰাত চলাচল কৰাত অসুবিধা হ'ব পাৰে, যাৰ কাৰণে ৰাইজ আজি ওলাই আহিছে আৰু এই ঠিকাদাৰজনক নাকি লগাবলৈ মুখ্যমন্ত্ৰীক দৃষ্টিগোচৰ কৰিছে। যেতিয়া নেকি মুখ্যমন্ত্ৰী ডাঙৰীয়াই দুৰ্নীতিৰ বিৰুদ্ধে সজাগ হৈছে, ঠিকাদাৰসকলক ব্লেক লিষ্টেড কৰাৰ হুংকাৰ দিছে, আৰু সেই মুখ্যমন্ত্ৰীৰ হুংকাৰক বুঢ়া আঙুলি দেখুৱাই এইজন প্ৰভু আগৰৱালাই যি ঠেক ৰাস্তা আছিলে শিলবুৰী অঞ্চলত, তাতে কি কৰিছে, ৰাস্তা চাপৰ কৰি দিছে, চুটি কৰি দিছে, যাৰ বাবে ৰাইজে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে 24 ঘণ্টাৰ ভিতৰত এক মানে গ্ৰেপ্তাৰ কৰিবলৈ বহল কমাই দিছে। তাৰমানে তেওঁ অংক কৰিছে ইয়াত মোটা ধন PW গড় কাপ্তানি বিভাগ যি মংগলদৈ আছে তেওঁলোকৰ লগত ভিতৰুৱা টেবুলত মিলামিলি কৰিছে ঠিকাদাৰজনে, হয়তো এনেকুৱা কৰি তেওঁলোকে আজি মানে এনেকুৱা মানে কৰিছে। গতিকে যাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক অনুৰোধ জনাইছোঁ, আপোনাক বদনাম হ'বলৈ নিদিব, আপোনাৰ বদনাম কৰিবলৈ এই প্ৰভু আগলা নামৰ ঠিকাদাৰজনে বৰ মানে কি কলা ব্যৱসায় চলি আছে, কলা সাম্ৰাজ্য চলাই আছে মানে গড় কাপ্তানি বিভাগত।